ভাৰত চৰকাৰে এটা ঐতিহাসিক সিদ্ধান্ত লৈছে যে অসম আৰু উত্তৰ পূৰ্বাঞ্চলৰ মণিপুৰ আৰু নাগালেণ্ডৰ পৰা আফছা আৰ্ম ফৰ্চ স্পেচিয়েল পাৱাৰ এক্ট পাৰ্চিয়েলি বা ক্ৰমে লাৰ্জ চাংক অফ দ্য টেৰিটৰী ইয়াক উইথড্ৰ কৰাৰ বাবে ঐতিহাসিক এটা সিদ্ধান্ত লৈছে। 1919 চনৰ 27 আৰু 28 নৱেম্বৰৰ মাজনিশা অসমত আৰ্ম ফৰ্চ স্পেচিয়েল পাৱাৰ এক্ট ইমপ্লিমেণ্ট কৰা হৈছিল, নটিফাই কৰা হৈছিলে, আৰু তাৰ পিছত 60 বাৰতকৈও অধিক সংখ্যক বাৰ আৰ্ম ফৰ্চ স্পেচিয়েল পাৱাৰ এক্ট বাৰে বাৰে এক্সটেনশ্যন কৰি থকা হৈছিল। 2014 চনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী শাসনলৈ অহাৰ পিছত মিজোৰাম মেঘালয়ৰ পৰা অশান্ত অঞ্চল আইন বা আৰ্ম ফৰ্চ স্পেচিয়েল পাৱাৰ এক্ট উইথড্ৰ কৰা হয়। পৰৱৰ্তী পৰ্যায়ত অৰুণাচলতো 2খন পুলিচ ষ্টেচন বা 2টা পুলিচ ষ্টেচন এৰিয়াক বাদ দি আন অঞ্চলবিলাকৰ পৰাও আফছা উইথড্ৰ কৰা হয়। অসম চৰকাৰ, নাগালেণ্ড চৰকাৰ আৰু মণিপুৰ চৰকাৰৰ লগত হোৱা আলোচনাৰ পৰৱৰ্তী পৰ্যায়ত আৰু আমাৰ 3খন ৰাজ্যৰ আইন শৃংখলাৰ সম্যক পৰিস্থিতি অধ্যয়ন কৰাৰ পিছত আজি ভাৰত চৰকাৰে আমাক নিৰ্দেশ দিয়ে যে আমাৰ ৰাজ্যখনত 9খন জিলা আৰু 1টা মহকুমাক বাদ দি আন সকলো অঞ্চলৰ পৰা এই আৰ্ম ফৰ্চ স্পেচিয়েল পাৱাৰ এক্ট উইথড্ৰ কৰিব লাগে বা প্ৰত্যাহাৰ কৰিব লাগে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াৰ নেতৃত্বত অসমে আজি বিকাশৰ এক তীব্ৰ গতিত ধাৱমান হৈছে। এই বিকাশৰ গতি আৰু যাতে ত্বৰান্বিত হয় তাৰ প্ৰতি লক্ষ্য ৰাখি আজি ভাৰত চৰকাৰে এই এটা মহতো মহীয়ান পদক্ষেপ গ্ৰহণ কৰিলে যে অসমৰ পৰা অশান্ত অঞ্চল আইন আৰু আৰ্ম ফৰ্চ স্পেচিয়েল পাৱাৰ এক্ট প্ৰত্যাহাৰ কৰা হ'ব ফ্ৰম দ্য 60% অফ দ্য এৰিয়া ইন আছাম। অসমৰ 60% ভূখণ্ডৰ পৰা এই আইন আজি মাজনিশাৰ পৰা প্ৰত্যাহাৰ কৰা হ'ব। অসমৰ ৰাইজক দিয়া এই সুন্দৰ উপহাৰৰ বাবে মই ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই প্ৰধানমন্ত্ৰীৰ দায়িত্ব লোৱাৰ পিছত বড়ো শান্তি চুক্তি, তাৰ পৰৱৰ্তী পৰ্যায়ত NDFB, NLFTৰ সকলো অস্ত্ৰ ধাৰণ কৰা সদস্য ৰাজ্যখনৰ মূল খুঁটিলৈ উভতি আহে আৰু কাৰ্বি শান্তি চুক্তিৰ ফলত কাৰ্বি আলঙতো আজি সম্পূৰ্ণ শান্তি বিৰাজমান হৈছে। আৰু সেয়েহে পৰিস্থিতিৰ সম্যক বিশ্লেষণৰ পিছত এই সুন্দৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। আজিৰ এই মুহূৰ্তত মই অসমবাসী ৰাইজলৈ ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু এটা সুন্দৰ সোণোৱালী প্ৰভাতৰ বাবে অসমবাসী ৰাইজক মই আমন্ত্ৰণ জনাইছোঁ, যাতে আমি শান্তিৰ সৈতে খোজ কাঢ়িব পাৰোঁ, সন্ত্ৰাসবাদৰ পৰিৱৰ্তে বিকাশ আৰু প্ৰগতিৰে অসমখনক ভাৰতৰ সৰ্বশ্ৰেষ্ঠ ৰাজ্য হিচাপে আমি ৰূপান্তৰ কৰিব পাৰোঁ। আজিৰ এই মুহূৰ্তত যিসকল নিৰপৰাধী বিভিন্ন সময়ত সন্ত্ৰাসবাদৰ ফলত মৃত্যুৰ বৰণ কৰিবলগীয়া হ'ল আৰু যিসকল সেনাবাহিনীৰ পৰা আৰক্ষী বাহিনীয়ে অসমত শান্তি স্থাপনৰ বাবে মৃত্যুবৰণ কৰিবলগীয়া হ'ল, যিসকল লোক কোনো কাৰণ নোহোৱাকৈ বিভিন্ন সময়ত বোমা বিস্ফোৰণ আদিৰ ফলত মৃত্যু হ'বলগীয়া হৈছিল, সকলোকে মই পুনৰবাৰ সমবেদনা জনাইছোঁ আৰু নতুন প্ৰভাত আৰম্ভ হওক অসমখনক তাকে কামনা কৰি মই পুনৰবাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ। আপোনালোকৰ যদি কিবা সুধিব আছে, ইউ কেন ডেফিনেটলি আস্ক মি কুৱেশ্যনছ।